ইতিমধ্যে অসমত ধৰি লওক নিৰ্বাচন আয়োগে যিটো মতামত অসমীয়া ৰাইজলৈ দিলে সমষ্টি ভাগ ভাগ কৰি কৰি তাত ধৰি লওক আমি উজনি নামনি এই বিষয়টো ক'বলৈ নাযাওঁ কিন্তু সমগ্ৰ অসমজুৰি অনুসূচিত জাতিৰ যিসকল লোক সেই লোকসকলৰ উজনি অসমত মাত্ৰ এটা সমষ্টিয়ে আমাৰ অনুসূচিত জাতিৰ লোকসকলৰ কাৰণে সংৰক্ষিত হৈ আছিলে 97 নং দেৰগাঁও বিধানসভা সমষ্টি আজিৰ তাৰিখত ধৰি লওক নিৰ্বাচন সদনে কি ভিত্তিত কেনেকুৱা তথ্যৰ ভিত্তিত ধৰি লওক দেৰগাঁও সমষ্টিটো অনুসূচিত জাতিৰ ৰাইজৰ পৰা বিলুপ্তিকৰণ ঘটালে সেইটো তেওঁলোকৰ তথ্য ভিত্তিত হয়তো যুগুত কৰি গোটাইছে আমি সেইটো মানে তেখেতলোকৰ যিটো বিবেচনা সেই বিবেচনাটোক আমি স্বাগতম জনাইছোঁ কিন্তু তথাপিতো মানে বছৰেকৰ মূৰত বা বহুত বছৰৰ মূৰত বিলুপ্তিকৰণ কৰাটো বা নতুন সমস্যা এটা ক'ৰবাত কৰাটো সেইটো চৰকাৰৰ নীতি নিয়মৰ মতে আধাৰত পৰে গতিকে আমি সেইটো দিমত নাই কিন্তু তথাপিতো ধৰি লওক আমি আজি আপোনালোকৰ যোগেদি যোৰহাট জিলাৰ পৰা অনুসূচিত জাতি পৰিষদ অনুসূচিত জাতি যুৱ ছাত্ৰ সন্থা অনুসূচিত জাতি ছাত্ৰ সন্থা সকলো প্ৰতিনিধি মিলিত হৈ এই বিষয়টোত উজনি অসমত বিশেষকৈ মানে সমগ্ৰ অসমত যিমানখিনি অনুসূচিত লোক আছে তাৰ ভিতৰত কিন্তু উজনি অসমতো অনুসূচিত জাতি যথেষ্ট সংখ্যক লোক আছে গতিকে সেই লোকসকলৰ সুবিধাৰ্থে তেওঁলোকৰ প্ৰাপ্য অধিকাৰ বিচৰাৰ সুবিধাৰ্থে আমি উজনি অসমত কিন্তু এটা অনুসূচিত জাতিৰ লোকৰ বাবে সংৰক্ষিত আসন ৰাখিবৰ কাৰণে আমি নিৰ্বাচন সদনক ভাৰতীয় নিৰ্বাচন সদনক তথা অসম চৰকাৰক মাননীয় মুখ্যমন্ত্ৰী মহোদয়ৰ যোগেদি ভাৰত চৰকাৰৰ মাননীয় প্ৰধানমন্ত্ৰী মহোদয়লৈ আমি এই মঞ্চৰ পৰাই মানে এই যোৰহাট জিলাখনৰ পৰাই আমি টানি অনুৰোধ জনাইছোঁ আৰু প্ৰাৰ্থনা জনাইছোঁ তেখেতলোকে যাতে আমি উজনি অসমৰ যিখিনি খিলঞ্জীয়া ভূমিপুত্ৰ অনুসূচিত জাতিৰ লোক আছে তেখেতসকলৰ বৃহত্তৰ স্বাৰ্থৰ খাতিৰত উজনি অসমত এটা সমষ্টি সংৰক্ষণ কৰি ৰাখিবৰ কাৰণে মই জীৱন হাজৰিকাই এই উজনি অসম মানে যিটো সংৰক্ষণ সমষ্টি সমিতি আজিৰ তাৰিখত গঠন হৈছে তাৰ পৰা আমি টানি অনুৰোধ জনাইছোঁ নিৰ্বাচন সদন মাননীয় মুখ্যমন্ত্ৰী মহোদয় ডাঙৰীয়া অসমৰ আৰু ভাৰতীয় প্ৰধানমন্ত্ৰী মহোদয়লৈ আমি এই বিষয়টোত অকণমান টানি অনুৰোধ জনাইছোঁ যাতে উজনি অসমত এটা সংৰক্ষিত আসন ৰাখে ৰাজনীতি কিবা ষড়যন্ত্ৰ নেকি সেইটো ধৰি লওক আমি আমাৰ বোধগম্য নহয় কাৰণ আমি পাই আহিছোঁ আমাৰ জন্মকালত ধৰি লওক এইটোৱে আমি প্ৰথম পাইছোঁ যে সমষ্টি মানে বিভাগ মানে বিভাগ ভাগ ভাগ হৈছে ধৰি লওক আৰু সেইটো চৰকাৰৰ এটা নীতি যে জনসংখ্যাৰ আপোনাৰ পৰিসংখ্যাৰ ওপৰত ভিত্তি কৰি পিনি এটা এটা সমষ্টি কোনোবা এখন বিলুপ্তিকৰণ ঘটায় গতিকে তেওঁলোকৰ তথ্য ভিত্তিত চাগে দেৰগাঁও সমষ্টিটোৱে হওক বা উজনি অসমৰ কিছু সমষ্টিত অনুসূচিত জাতি লোকৰ সংখ্যা ক'ৰবাত সমানুপাতিকভাৱে হয়তো হয়তো কম হৈছে ক'ৰবাত বেছি হৈছে কিন্তু যি কি নহওক পঞ্চায়তবোৰ যেনেকৈ ভাগ ভাগ কৰিলে তেনেকৈ ধৰি লওক তেওঁলোকৰ আকৌ তথ্য ভিত্তিত প্ৰমাণ সহকাৰে লৈ যিটো সমষ্টিত যিকেইটা পঞ্চায়তৰ অধিকাৰত মানে অনুসূচিত জাতিৰ লোকসকল বেছি অধিকৃত হৈ আছে তেনেকুৱা পঞ্চায়ত সামৰি আমি সমস্যা এটা কিন্তু অনুসূচিত জাতিৰ বাবে সংৰক্ষণ কৰিবৰ কাৰণে আমি আপোনালোকৰ যোগেদি তেখেতলোকৰ ওচৰত অনুৰোধ জনাইছোঁ সাংবাদিকসকল আমি আজি গোলাঘাট যোৰহাটৰ মাজমজিয়াত অনুসূচিত জাতিৰ প্ৰধানকৈ অসম অনুসূচিত জাতি পৰিষদ অসম অনুসূচিত জাতি ছাত্ৰ সন্থা আৰু অসম অনুসূচিত যুৱ ছাত্ৰ পৰিষদৰ নেতৃবৃন্দই এটা কথা আমি খুব স্পষ্ট আকাৰত প্ৰতিক্ৰিয়া প্ৰকাশ কৰিব বিচাৰিছোঁ যে সাম্প্ৰতিক সময়ত অসমত যি চৰ্চিত বিষয় ভাৰতবৰ্ষৰ নিৰ্বাচন আয়োগে অসমৰ বিধানসভা বা লোকসভা সমষ্টি পুনৰ্নিৰ্ধাৰণক লৈ যি এক খচৰা প্ৰকাশ কৰিছে এই খচৰাখনৰ সম্পৰ্কত আমাৰ স্থিতি আমি স্পষ্ট কৰিব বিচাৰিছোঁ আমি কেওটা সংগঠনে আজি যোৰহাটৰ মাজমজিয়াত এক আলোচনাত উপনীত হৈ এক ঐক্যবদ্ধ সিদ্ধান্তত উপনীত হৈছোঁ আৰু এই সিদ্ধান্তৰ জৰিয়তে আমি আজি অসমৰ ৰাইজৰ লগতে ভাৰতবৰ্ষৰ নিৰ্বাচন আয়োগলৈ আমি এক বাৰ্তা প্ৰেৰণ কৰিব বিচাৰিছোঁ যে অসমত যি 126খন বিধানসভা সমষ্টিৰ বিপৰীতে অনুসূচিত জাতিৰ বাবে সংৰক্ষিতভাৱে 8খন আসন পূৰ্বতে ধাৰ্য কৰা আছিল এতিয়া সংশোধনী খচৰাত যি 8খন আসনৰ লগত আৰু এখন আসন সংযোজন কৰি 9খন আসন কৰিছে এই সিদ্ধান্তটোক আমি ভাৰতবৰ্ষৰ নিৰ্বাচন আয়োগক আমি ধন্যবাদ জ্ঞাপন কৰিছোঁ তাৰ লগে লগে আমি সামগ্ৰিকভাৱে আৰু এটা কথা ক'ব বিচাৰিছোঁ যে অসমত বিশেষকৈ উজনি অসমৰ এই 6খন জিলাত অনুসূচিত জাতিৰ ৰাইজে কেইবাটাও সমষ্টিত বিধায়ক গণা পতাৰ ক্ষেত্ৰত নিৰ্ণায়ক ভূমিকা গ্ৰহণ কৰিব পৰা স্থিতি থকাৰ পাছতো যে উজনি অসমত এটাও সংৰক্ষিত আসন সমষ্টি প্ৰদান নকৰিলে এই ক্ষেত্ৰত আমি বিভূতিকা প্ৰকাশ কৰিছোঁ আমি নিৰ্বাচন আয়োগক দাবী জনাব বিচাৰিছোঁ যে উজনি অসমৰ এই 6খন জিলাৰ ভিতৰত ন্যূনতম দুটা সমষ্টি অনুসূচিত জাতিৰ বাবে সংৰক্ষণৰ ব্যৱস্থা কৰক আৰু তাৰ লগে লগে যি আমাৰ দেৰগাঁও সমষ্টিত অনুসূচিত জাতিৰ বাবে সংৰক্ষিত আছিল এই সমষ্টিটো খচৰাখনত সংৰক্ষণৰ আওতাৰ পৰা
আপোনাৰ দিয়া হৈছে আমি পুনৰ দাবী জনাইছো যে দেগাঁও সমষ্টিটো এটা অনুপ্ৰৱৰ সমষ্টি এতিয়াও এই সমষ্টিটোত যথেষ্ট কৰিবলগীয়া কাম আছে ৰাইজৰ উন্নতি হকে প্ৰগতি হকে সেইকাৰণে আমি দেগাঁও সমষ্টিটো পুনৰ সমৰ্থনৰ আওতাত আনিবলৈ আমি ভাৰতবৰ্ষ নিৰ্বাচন আয়োগক আহ্বান জনাইছোঁ আমাৰ মাজতে উপস্থিত আছে অসম অনুসূচিত জাতি পৰিষদৰ সন্মানীয় সাধাৰণ সম্পাদক দীপাংকৰ হাজৰিকা ডাঙৰীয়া আৰু অনুসূচিত জাতি যুৱ ছাত্ৰ পৰিষদৰ নেতৃবৃন্দও আছে অসম বিধানসভাৰ 140টা বিধানসভা সমষ্টিতে 10,000ৰ পৰা 80,000 পৰ্যন্ত এই অনুসূচিত জাতিৰ লোকসকলৰ ভোটাৰ মানে ভোটাৰ লোক আছে এয়া শেহতীয়াকৈ নিৰ্বাচন ভাৰতীয় নিৰ্বাচন আয়োগে সমষ্টি পুনৰীক্ষণৰ ক্ষেত্ৰত এটা বিৰাট অংশক বাদ দি অসমৰ বোকাখাতৰ পৰা শদিয়ালৈকে দক্ষিণ পাৰ উত্তৰ পাৰ প্ৰায় 32টা বিধানসভা সমষ্টিত অনুসূচিত জাতিৰ লোক আছে 7-8 লাখ 2001 চনৰ চেঞ্চাছ মতে এই 8 লাখ মানুহক বঞ্চিত কৰি যি সমষ্টি পুনৰীক্ষণ ব্যৱস্থা কৰিছে তাত প্ৰকৃত অনুসূচিত জাতিৰ হৈ মাত মাতিবৰ কাৰণে এই অঞ্চলসমূহৰ পৰা এই 32টা বিধানসভা সমষ্টিৰ পৰা এটাও বিধানসভা সমষ্টি সংৰক্ষণ নকৰাটো অত্যন্ত পৰিতাপৰ কথা এই আজি আমি যোৰহাটৰ মাজমজিয়াত অনুসূচিত জাতিৰ আটাইকেইটা সংগঠন সন্মিলিত হৈছোঁ উজনি অসমৰ অনুসূচিত জাতি পৰিষদ ছাত্ৰ সন্থা যুৱ ছাত্ৰ পৰিষদৰ জিলা সমিতিসমূহ সন্মিলিতভাৱে এটা আলোচনাত মিলিত হৈছোঁ আৰু খুব সোনকালে অসমৰ মাননীয় মুখ্যমন্ত্ৰী মহোদয়ৰ লগত আৰু ভাৰতীয় নিৰ্বাচনী আয়োগৰ আমি এই বিষয়টো অৱগত কৰিম তেখেতলোকে পুনৰ বিবেচনা কৰিম যে উজনি অসমৰ পৰা অসম বিধানসভাৰ অনুসূচিত জাতিৰ সঠিক প্ৰতিনিধিৰ কাৰণে প্ৰতিনিধিত্বৰ কাৰণে এখন আসন উজনি অসমৰ এখন আসন অনুসূচিত জাতিৰ বাবে সংৰক্ষণ কৰিব লাগে বিধানসভা সমষ্টিৰ সংৰক্ষিত আসনৰ পৰা দেগাঁও সমষ্টি গঠন কৰিলে আৰু তাৰোপৰি এক দুৰ্ভাগ্যজনক কথা হ'ল কি সমগ্ৰ উজনি অসমৰ পৰা আমাৰ থলুৱা অনুসূচিত জাতিৰ লোকসকলৰ কাৰণে কোনো এখন আসন সংৰক্ষিত নহ'ল এই ক্ষেত্ৰত আমি সন্মিলিতভাৱে অনুসূচিত জাতি যুৱছাত্ৰ পৰিষদ অসম জাতি পৰিষদ অসম অনুসূচিত জাতি পৰিষদ আৰু সদৌ অসম অনুসূচিত জাতি ছাত্ৰ সন্থা আমি সন্মিলিতভাৱে আজি আমি বৈঠকত মিলিত হওঁ আৰু এই বৈঠক অনুযায়ী আমি এখন 51জনীয়া সমিতি গঠন কৰোঁ আৰু উজনি অসম অনুসূচিত জাতি সংৰক্ষণ অন্তৰ্ভুক্ত কৰণৰ কাৰণে আমি এখন দাবী সমিতি গঠন কৰোঁ এই সমিতিখনে আগন্তুক দিনত মাননীয় মুখ্যমন্ত্ৰীক ডাঙৰীয়া লগ কৰাৰ লগতে আৰু আমাৰ যিকোনো যিখিনি আমাৰ অধিকাৰ আমাৰ পাঠ্যৰ পৰা যি বঞ্চিত হৈছোঁ তাৰ কাৰণে আমি এই সমিতিখনে অনাগত দিনত কাম কৰি যাবৰ কাৰণে আমি বদ্ধ কৰিব লৈছোঁ।